শ্ৰদ্ধা অসমবাসী ৰাইজ, আপোনালোকক এছ আৰ বি আছাম ইনফ' ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আপুনি এছ টি এছ চি নাইবা অ' বি চি নেকি? যদি আপুনি এছ চি এছ টি নাইবা অ' বি চি কেটেগৰীৰ ভিতৰত পৰে, তেতিয়াহ'লে আপোনালোকৰ বাবে আছে অত্যন্ত সুখবৰ। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কেন্দ্ৰীয় বাজেটত আপোনালোকৰ বাবে লৈ আহিছে এই সুখবৰটো। কি এই সুখবৰ আপোনালোকক বিস্তাৰিতভাৱে জনাম এই ভিডিঅ'টোত। ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। ইয়াত উল্লেখ কৰিছে আপুনি এছ টি এছ চি বা অ' বি চি নেকি? কেন্দ্ৰীয় বাজেটত আপোনাৰ কাৰণে আছে এইসমূহ উপহাৰ। আজি অৰ্থাৎ যোৱাকালি কথা কৈছে, ইয়াতে দাখিল কৰা হ'ল মোদী চৰকাৰৰ দ্বিতীয়টো কাৰ্যকলাপৰ প্ৰথমখন বিত্তীয় বাজেট। আজি দাখিল কৰা হ'ল মোদী চৰকাৰৰ দ্বিতীয়টো কাৰ্যকলাপৰ প্ৰথমখন পূৰ্ণাংগ বিত্তীয় বাজেট। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিলে বাজেট। এইবাৰৰ বাজেটত বহুকেইটা দিশত গুৰুত্বপূৰ্ণ ঘোষণা কেন্দ্ৰীয় বিত্তমন্ত্ৰীৰ। এইবাৰৰ বাজেটত অনুসূচিত জাতি, অনুসূচিত জনগোষ্ঠী আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ বাবে আছে বহুকেইটা গুৰুত্বপূৰ্ণ ঘোষণা। এছ চি আৰু অ' বি চি কল্যাণৰ বাবে এইবাৰ বাজেটত ধাৰ্য কৰা হৈছে 85,000 কোটি টকা। সেইদৰে 53,700 কোটি টকা ধাৰ্য কৰা হৈছে অনুসূচিত জনজাতিৰ বাবে। তো বন্ধু বান্ধৱীসকল, এছ চি এছ টি আৰু অ' বি চি কেণ্ডিডেটসকলৰ বাবে এতিয়াৰে পৰা বিভিন্ন ধৰণৰ সুবিধা আগবঢ়াই থাকিব কেন্দ্ৰীয় চৰকাৰে। যিহেতু বাজেটত ইতিমধ্যে 85,000 কোটি টকা আৰু 53,700 কোটি টকা ধাৰ্য কৰা হৈছে এছ চি এছ টি আৰু অ' বি চি কেটেগৰীৰ কেণ্ডিডেটসকলৰ বাবে। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত এইখিনিয়েই। ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টোত লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱী আত্মীয়জনলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু নতুন বন্ধু বান্ধৱীলৈ এটা ৰিকুৱেষ্ট, যদি এতিয়ালৈকে আপোনালোকে চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আন এটা নতুন ভিডিঅ' এতিয়া আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে ইয়াতে বিদায় লৈছোঁ। বাই বাই, টেক কেয়াৰ, জয় অসম।